কথা কৈ আহিছোঁ যে অসমেই মোৰ ধ্যান অসমেই জ্ঞান অসমেই প্ৰাণ অসমৰ হকে যুঁজি অসমৰ হকে মোৰো এইটোৱেই হ'ল মোৰ নিজৰ ভিতৰৰ পৰা অহা মোৰ নিজৰ কাৰণে হোৱা শ্লোগান গতিকে মই লুৰিনৰ মাজত দেখিছোঁ যে অসমীয়া জাতিৰ কাৰণে কাম কৰাৰ যিটো তেওঁৰ আগ্ৰহ সেই আগ্ৰহটো ক'তো বাদ পৰা নাই ক'তো স্তিমিত হোৱা নাই সমান জোৰে সমান শক্তিৰ সৈতে তেওঁ প্ৰকাশ কৰিছে মই আশা কৰোঁ যে নৱ প্ৰজন্মৰ পৰা অহা দুদিনক যদি অসমীয়া জাতিৰ এগৰাকী শুভাকাংক্ষী ৰাজনীতি হিচাপে আমি পাব পাৰোঁ গতিকে আমাৰ ডাঙৰ লাভ কি আছে মই কাকো কেতিয়াও অসন্তুষ্ট কৰিবলৈ বিচৰা নাই কিন্তু অসমৰ স্বাৰ্থ ৰক্ষাৰ কাৰণে যি কাম কৰিব পাৰে শিক্ষাগুৰুৰ যাত্ৰা অব্যাহত থাকিব সাম্প্ৰদায়িকতা ঘৃণা মানুহৰ মাজত বিভাজনৰ ৰাজনীতিক ওখৰাই মানুহৰ মাজত সমন্বয় ভাতৃত্ববোধ গণতান্ত্ৰিক প্ৰমূল্যৰ এক ব্যৱস্থা লৈ আমি গঢ়ি তুলিব লাগিব তাৰ কাৰণে এইখন যুঁজ মই ভাবোঁ যে গণতন্ত্ৰ ৰক্ষাৰ যুঁজ আৰু বিৰোধী শিবিৰত যিগৰাকী প্ৰাৰ্থী আছে তেওঁৰ বিপৰীতে মই অসমৰ জনগণৰ মৰ্ম বেদনা অসমৰ জনগণৰ স্বাভিমান প্ৰতিষ্ঠাৰ চিন্তাক মই নিজে প্ৰতিনিধিত্ব কৰা বুলি ভাবোঁ গতিকে সমগ্ৰ ৰাইজৰ আক্ষেষ যেনেকৈ বিচাৰিছোঁ আহ অসমৰ জাতীয় জীৱনক অভিভাৱকত্ব দিয়া আমাৰ শিক্ষাগুৰু সকলোৰে এনাম ধন্য এগৰাকী ব্যক্তি আহ অসমত বিভিন্ন সময়ত সংকটৰ সময়ত আমাক বাদ দেখুৱাইছে জাতীয়তাবাদৰ বিভিন্ন ধৰণৰ বিষয়সমূহ তেওঁ শক্তিশালী ৰূপত উপস্থাপন কৰিছে তেখেতে গতিকে তেখেতৰ অভিভাৱকত্ব আশীৰ্বাদ মই বিচাৰিছোঁ আৰু সদায় কামনা কৰিছোঁ আৰু তেখেতৰ সন্মুখতে মই এটা কথা দিছোঁ যে অসমৰ সমাজ আৰু অসমৰ জাতীয় জীৱনৰ কাৰণে প্ৰয়োজনীয় যিটো মোৰ সংগ্ৰামী যিটো ধাৰা এই ধাৰা সদায় অক্ষত অৱস্থাত থাকিব কোনো কাৰণতে মই অসমৰ সমাজ জীৱনক দিয়া যিটো বাক্য বা বচন সেইটো কেতিয়াও ইফাল সিফাল নহয় মই আগতেও কৈছোঁ যে মোৰ প্ৰাণ যাব বচন নাযায় অৱশ্যে সৰ্বানন্দ সোণোৱালৰ বিৰুদ্ধে লুৰিণজ্যোতি গগৈয়ে ডিব্ৰুগড়ত কেনে ফলাফল দেখুৱাবলৈ সক্ষম হ'ব সেয়া পৰৱৰ্তী সময়ত হ'ব লক্ষণীয় কিন্তু লুৰিণজ্যোতি গগৈক লৈ আজিৰ দিনটোত ৰাজ্যৰ বিশিষ্ট বুদ্ধিজীৱী তথা সাহিত্যিক ডক্টৰ নগেন শইকীয়াই কৰা মন্তব্যক লৈ ডিব্ৰুগড়ত ইতিমধ্যেই সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ